হেই ফ্ৰেণ্ড, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই। আজি আপোনালোকৰ মাজত লৈ আহিছোঁ আপোনালোকে কেনেকৈ ঘৰত বহি আপুনি হওক বা আপোনাৰ ল'ৰা ছোৱালীয়ে হওক বা আপুনি যদি নিজৰ স্কলাৰশ্বিপ কৰিছে তেনেহ'লে আপুনি কেনেকৈ চেক কৰিব স্কলাৰশ্বিপৰ টকাটো সোমাইছে নে নাই। চ' সেইটো জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আজি আপোনালোকৰ মাজত অংকুৰ শ্ৰেণীৰ পৰা ওপৰৰ যিমান শ্ৰেণী আছে সকলো শ্ৰেণীৰ লোকসকলে কেনেকৈ নিজৰ স্কলাৰশ্বিপৰ টকাটো সোমাইছে নে নাই চেক কৰিব সেইটো লৈ আহিছোঁ। ইয়াৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো চোৱাৰ আগতে আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইবৰ পিছত পাছতে বেল আইকনটো অন কৰি ৰাখক। চ' তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো চেক কৰিবলৈ হ'লে আপোনাৰ পোনপ্ৰথমতে এটা ব্ৰাউজাৰ অপেন কৰিব লাগিব। মই ক্ৰম ব্ৰাউজাৰ অপেন কৰি আছোঁ। আপোনালোকৰ তাত যিটো ব্ৰাউজাৰ আছে সেইটো অপেন কৰি ল'ব। ব্ৰাউজাৰটো অপেন কৰাৰ পিছত ইয়াত আপোনালোকে চাৰ্চ কৰিব নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল বুলি। এয়া মই চাৰ্চ কৰিছোঁ, চাওক 2 নম্বৰটোত আহি গ'ল নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। এইটো আপোনালোকে চাৰ্চ কৰি দিব। এইটো চাৰ্চ কৰাৰ পিছত চাওক পোনপ্ৰথমতে যিটো ৱেবছাইট আহিছে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল বুলি, ইয়াত ক্লিক কৰি দিব। এয়া মই ক্লিক কৰিলোঁ। ইয়াত ক্লিক কৰাৰ পিছত চাওক এনেকুৱা এটা পেজ আহিব। এই পেজত ওপৰত চাওক লিখা আছে লগইন বুলি। এই লগইনত এটা ক্লিক কৰিব। মই ক্লিক কৰি আছোঁ। এই লগইনটোত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত চাওক লিখা আছে ফ্ৰেছ 2018 পৰা 19 এনেকৈ মানে দিয়া আছে। আপুনি যদি একে শ্ৰেণীত দুবাৰ কৰিছে তেনেহ'লে ৰিনিউৱেলত ক্লিক কৰি ল'ব আৰু যিটো চনত কৰিছিল সেইটো চনত ক্লিক কৰিব। মই যিহেতু এবাৰে কৰিছোঁ সেইকাৰণে ফ্ৰেছত ক্লিক কৰিছোঁ। এয়া ফ্ৰেছত ক্লিক কৰিম। আপোনালোকে যিটো মানে যেনেকৈ কৰিছে তেনেকৈ দিব। এয়া মই ফ্ৰেছত ক্লিক কৰিম। এয়া ফ্ৰেছত ক্লিক কৰিছোঁ। এতিয়া এটা পেজ অ'পেন হৈ আছে। এয়া চাওক এইটো এনেকৈ অহাৰ পিছত চাওক তলত লিখা আছে স্কিম ৱাইজ স্কলাৰশ্বিপ চেংচন লিষ্ট। ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আৰু এটা পেজ অ'পেন হ'ব। এয়া পেজটো অ'পেন হৈ গ'ল। এতিয়া আপোনালোকৰ তলত গৈ কেইটামান ফাইল ফিল আপ কৰি দেখুৱাম। ইয়াত গৈ চাওক কেইটামান ফাইল আহিছে। এইবোৰ আপোনালোকৰ ফিল আপ কৰিব লাগিব। চ'জ একাডেমিকটো আপোনালোকে চিলেক্ট কৰি ল'ব। ইয়াত চাওক একাডেমিক ইয়াৰটো 2018 পৰা 19 দি দিব। আপুনি যদি নতুন কৰিছে তেনেহ'লে 2018 পৰা 19। এতিয়া আপোনালোকে চ'জ এপ্লিকেশ্যন টাইপটো চিলেক্ট কৰিব। এইটো মই ফ্ৰেছ দি দিছোঁ। মোৰ যিহেতু নতুনকৈ কৰা হৈছে চ' ফ্ৰেছ দিছোঁ। এতিয়া চাওক মিনিষ্ট্ৰীটো আপোনালোকে চিলেক্ট কৰি ল'ব। আপোনালোকে যিটো মিনিষ্ট্ৰী আপোনালোকে গম পাবই ক্লিক কৰাৰ পিছত। চ' আপোনাৰ মিনিষ্ট্ৰীটো চিলেক্ট কৰি ল'ব। মোৰ মিনিষ্ট্ৰীটো হৈছে মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছ। চ' সেইটো মই দি দিছোঁ। এতিয়া আপোনালোকে স্কিমটো চিলেক্ট কৰি ল'ব। এয়া মই স্কিমত ক্লিক কৰিছোঁ। ইয়াত চাওক আপুনি যদি অলপ মেধাৱী হয় তেনেহ'লে ওপৰতো যিটো লিখা আছে মেট্ৰিকা মিনছ সেইটো আপোনালোকে চিলেক্ট কৰিব। আৰু আপুনি যদি মেট্ৰিকৰ আগৰ হয় অংকুৰৰ পৰা ক্লাছ 10লৈকে তেনেহ'লে প্ৰি মেট্ৰিকত দিব। আৰু আপুনি যদি মেট্ৰিকৰ পিছত মানে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ পৰা যিমান ওপৰতেই হওক চ' লাষ্টৰটো চিলেক্ট কৰি ল'ব। মই লাষ্টৰটো চিলেক্ট কৰিছোঁ। এতিয়া আপোনালোকে ষ্টেটটো অসম দি দিব আৰু ডিষ্ট্ৰিক্টটো আপোনাৰ যিটো জিলা হয় সেইটো জিলা বহাই দিব। মই যিহেতু নগাঁও চ' নগাঁওটো দি দিছোঁ। এতিয়া চাওক কেপষ্টা যিটো আহিছে সেইটো আপোনালোকে ইয়াত বহাই ল'ব। মই কেপষ্টাটো আকৌ বহাই আছোঁ। আপোনালোকে কেপষ্টাটো বহাই ল'ব। আপোনাৰ যিটো কেপষ্টা আহে এইটো মোৰ কেপষ্টা হ'ল, এইটো বহাই আছোঁ। এইটো বহোৱাৰ পিছত ছাবমিটত ক্লিক কৰিব। ইয়াত ছাবমিটত ক্লিক কৰিছোঁ। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো জিলাৰ যিবোৰ মানে ছাত্ৰ ছাত্ৰীয়ে স্কলাৰশ্বিপ পাব চবৰ নাম আহি যাব। এয়া চাওক আহি আছে। এয়া চাওক গোটেইবোৰ আহি আছে। ইয়াত আপোনালোকৰ নাম বিচাৰি উলিয়াব লাগিব। কিন্তু আপুনি যদি এনেকৈ গোটেই দিন বিচাৰি থাকে তেনেহ'লে আপোনাৰ নামটো নাপাব। চ' মই সেইটো কেনেকৈ আপোনাৰ নিজৰ নামটো ডাইৰেক্টলি পাব সেইটো মই দেখাম। ইয়াত চাওক তাৰ আগতে কেইজনে কিমান টকাকৈ কেনেকৈ পাইছে এইটো চাওক। কোনোবাই পাইছে 8,700, কোনোবাই পাইছে 10,000, কোনোবাই পাইছে মানে এই মুঠৰ ওপৰত মানে কোনে কিমান পাইছে ঠিক নাই। চ' আপোনালোকে চাৰ্চ কৰি ল'ব। কোনোবাই 9,000, কোনোবা 5,000, কোনোবা 2,000কৈও পাইছে। চ' আপোনাৰ নামটো কেনেকৈ চাৰ্চ কৰিব সেইটো কৰিবলৈ হ'লে ওপৰত চাওক চাৰ্চ বুলি লিখা আছে। ইয়াত চাৰ্চত ক্লিক কৰিব। ইয়াত চাওক লিখা আছে, মই দেখুৱাই আছোঁ জুম কৰি আপোনালোকক। এয়া আপোনালোকে এইটো চাৰ্চ কৰি ল'ব আপোনাৰ যিটো নাম। মই এজনৰ নাম চাৰ্চ কৰি আছোঁ। মোৰ লগৰ এজনৰ মানে এতিয়া চাৰ্চ কৰি চাওক কি হয়। আদিল আফছৰ বুলি ল'ৰাটো। এয়া চাওক তাৰ চাৰ্চ কৰাৰ লগে লগে তাৰ নামটো আহি গ'ল। এয়া অহাৰ পিছত চাওক তাৰ কিমান টকা ওলাই। এয়া চাওক তাৰ 10,800 টকা সোমাইছে। এইটো তাৰ একাউণ্টত 10,800 টকা সোমাইছে। ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টো এই পৰ্যন্তলৈকে। আপুনি যদি এইবাৰ স্কলাৰশ্বিপৰ টকা পায় তেনেহ'লে কমেণ্টত জনাই দিব আৰু কিমান টকা পায় সেইটোও জনাই দিব। আৰু এই ভিডিঅ'টোত যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে এটা লাইক কৰক আৰু আপোনাৰ বন্ধু বান্ধৱীসকলকো ভিডিঅ'টো চাবলৈ শ্বেয়াৰ কৰি সিহঁতকো চাবলৈ সুযোগ কৰি দিয়ক। আৰু নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ছাবস্ক্ৰাইব কৰি দিয়ক। অ'কে, বাই বাই।